বিশেষ জনগোষ্ঠীৰ শিক্ষাৰ্থীৰ বাবে আজমলৰ শৈক্ষিক পেকেজ ঘোষণা। আজমল সুপাৰ ফৰ্টিৰ জৰিয়তে চাহবাগানত উচ্চ শিক্ষাৰ পোহৰ বিলোৱাৰ পৰিকল্পনা সাংসদগৰাকীৰ। সদ্যঘোষিত নীট পৰীক্ষাত বিশেষ সফলতা দেখুৱাবলৈ সক্ষম হৈছে আজমল সুপাৰ ফৰ্টিয়ে। এই সাফল্যৰ পিছতে সাংসদ বদরুদ্দিন আজমলৰ আন এক বৃহৎ ঘোষণা। চাহবাগানৰ শিক্ষাৰ্থীসকলৰ বাবে আজমল সুপাৰ ফৰ্টিত থাকিব কেইবাটাও ৰেহাই। চাহবাগানৰ শিক্ষাৰ্থীসকলক চিকিৎসক ইঞ্জিনিয়াৰ হিচাপে গঢ়ি তোলাৰ লক্ষ্য লৈছে আজমল ফাউণ্ডেশ্যনে। OBC ST SC-ৰ বাবে আজমল সুপাৰ ফৰ্টিত আসন সংৰক্ষিত ৰখাৰ লগতে অধ্যয়নৰ বাবে সকলোৰে 50% ৰেহাই দি বিনামূলীয়া সেৱা প্ৰদানৰ কথা সংবাদমেলযোগে ঘোষণা কৰে মৌলানা বদরুদ্দিন আজমলে। টি গাৰ্ডনৰ টি ট্ৰাইবছৰ কাৰণে এইসকলৰ কাৰণে আমি 50% ডিছকাউণ্ট দিম আৰু এডমিশ্যনৰ আমি এটা কোটা ৰাখিম। এইসকল যে আহিলে আমাৰ ইয়াত যদি আজমল ফাউণ্ডেশ্যনত আহে, আজমল মৰিয়াম আজমল ফাউণ্ডেশ্যনত আহে সুপাৰ ফৰ্টিত এডমিশ্যনৰ কাৰণে, এইসকল যে ঘূৰি যাব নালাগে। ডক্টৰ বেছি থাকি বেছি হয়, সেইটো আমি এটা ডাঙৰ কমিম ভাবিছোঁ যে টি টাইপছৰ কোনো মানুহ এতিয়ালৈকে কোনো পলিটিকেল পাৰ্টি ইমান কেয়াৰ কৰা নাই, সেইটো কাৰণে আমি নতুন এটা স্কোপ দি আছোঁ। ইফালে অসমত আজমল সুপাৰ ফৰ্টিৰ আন দুটা শাখা মুকলি কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে আজমল ফাউণ্ডেশ্যনে। ইয়াৰে এটা উজনি অসমত আৰু আনটো নামনি অসমত স্থাপন কৰা হ'ব। দৰিদ্ৰ অসহায় শিক্ষাৰ্থীসকল আৰ্থিক অভাৱত যাতে চিকিৎসক ইঞ্জিনিয়াৰ হোৱাৰ সপোন পূৰণ কৰাৰ পৰা বঞ্চিত নহয়, তাৰ বাবে আজমল ফাউণ্ডেশ্যনে হাতত লৈছে এই পদক্ষেপ। OBC আৰু SC ST সেই ফেচিলিটি আমি সেইসকলকো দিম যিসকল আমাৰ ইয়াত আহিব। আমি বেছি থাকি বেছি এডমিশ্যন দিম। আপোনালোকে নেক্সট ইয়াৰ আমাৰ শিৱসাগৰত হওক বা ডিব্ৰুগড় যি আমি চেণ্টাৰ বনাম, আপোনালোকে তাত দেখিব 80-90% ষ্টুডেণ্ট সেই কমিউনিটিবিলাক আহিব। যেতিয়া এটা ৰেচিঅ মেইনটেইন হ'ব সবল ল'ৰা ছোৱালীৰ কাৰণে, হায়াৰ এডুকেশ্যনৰ কাৰণে, মেডিকেলৰ কাৰণে, ইঞ্জিনিয়াৰিং কাৰণে, আমি সেইসকলৰ আমি চিন্তিত আছোঁ। সেইটোৱে আমাৰ মেইন উদ্দেশ্য আছে। উল্লেখ্য যে আজমল হাউচত অনুষ্ঠিত এক সম্বৰণা সভাত এনেদৰে কেইবাটাও বৃহৎ ঘোষণা কৰিলে সাংসদ মৌলানা বদরুদ্দিন আজমলে। ইপিনে নীট আৰু JEE পৰীক্ষাত সফলতা লাভ কৰা কৃতি শিক্ষাৰ্থীসকলৰ লগতে আজমল সুপাৰ ফৰ্টি শিক্ষক শিক্ষয়িত্ৰী আৰু বিষয়ববীয়াসকলক মৌলানা বদরুদ্দিন আজমল, সিৰাজউদ্দিন আজমলে জাপি আৰু ফুলাম গামোচাৰে সম্বৰ্ধনা জনায়। ব্যুৰো ৰিপৰ্ট, TNL News।